কৰ্কট ৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ থকা অসমৰ জনপ্ৰিয় অভিনেতা কিশোৰ দাসৰ গাৰ্লফ্ৰেণ্ডে কিশোৰ দাসৰ অসুস্থতাৰ বিষয়ে কি বুলি ক'লে, কেনেদৰে কিশোৰ দাসৰ সুস্থতাৰ বাবে অসমবাসীয়ে প্ৰাৰ্থনা কৰা বিচাৰিলে, সকলো দেখুৱাই আছোঁ আজিৰ এই নতুন ভিডিঅ'টোত। বন্ধু বান্ধৱীসকল, আপোনালোকে চাই আছে আপোনালোকৰ মৰমৰ চেনেল ঋষি এণ্ড অভনীৰ এটা নতুন ভিডিঅ'। আৰু ভিডিঅ'ৰ পৰৱৰ্তী অংশলৈ আগবঢ়াৰ আগতে সকলোকে অনুৰোধ কৰোঁ যে যিসকল আমাৰ চেনেলত নতুনকৈ আহিছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিবলৈ যাতে একেবাৰে নাপাহৰে, আৰু আমাৰ ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব বুলি আমি আশা কৰিলোঁ। বিগত প্ৰায় 10 বছৰ ধৰি কিশোৰ দাস আৰু ভাৱনা চৌধুৰীয়ে প্ৰেমৰ এক মধুৰ সম্বন্ধত বান্ধোন খাই আছে, আৰু আজি ভাৱনা চৌধুৰীয়ে তেখেতৰ ছ'চিয়েল মিডিয়া হেণ্ডেলৰ যোগেদি কি কৈছে চাওঁ আহক। আপোনালোকৰ মৰমৰ কিশোৰ দাসৰ বৰ্তমান শৰীৰ অসুস্থ হৈ আছে। তেওঁৰ শৰীৰ অতি সোনকালে যাতে সুস্থ হয় তাৰ বাবে আমাৰ আশীৰ্বাদ খুব প্ৰয়োজন। সেইবাবে সকলোৱে যাতে তেওঁক আশীৰ্বাদ কৰে, আমাৰ সকলোৰে ষ্টেট ক্ৰাছৰ যাতে সোনকালে শৰীৰ সুস্থ হৈ উঠে তাকে কামনা কৰিলোঁ।